Hello friend, কি খবৰ? আজি লাইটৰুম এডিটিংৰ ওপৰত এটি ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিছো। ভিডিওটি দেখাৰ দৰে কেনেধৰণে আপুনি ডাৰ্ক টোন ইফেক্ট লগাব পাৰিব অতি সহজভাৱে দেখাবলৈ চেষ্টা কৰিম। যদি ভাল লাগে ভিডিওটি লাইক, কমেন্ট এণ্ড সাবস্ক্ৰাইব কৰি দিবা। তো বলক মেইন ভিডিওটোলৈ। প্ৰথমতে এলাৰ এপছটো ওপেন কৰিম। অল ফটোত গৈ ফটো সিলেক্ট কৰি ল'ম। মই 4খন ল'ম। 4খন এইটোৰ কাৰণে ললো যে 4খনৰে 3খনত এডিটিং কৰা সম্পূৰ্ণ টুলছটোৰ সেটিংটো কপি কৰি কি ধৰণে কপি পেষ্ট কৰিব পাৰে সেইটো দেখাম। আপোনালোকে চাব মই মাত্ৰ এইখন ফটোহে এডিট কৰিম। বাকিবোৰ কেনেদৰে এডিট হ'ব আপুনি শেষলৈ চাই থাকক। প্ৰথমতে লাইট ইফেক্টত যাম। প্ৰথমতে কন্ট্ৰাষ্টটো 88 ৰাখিম। নেক্সট হাইলাইট প্লাস করিম 23 রাখিম। নেক্সট শ্যাডো 13 মাইনাস রাখিম। হোয়াইট রাখিম 9 প্লাস। ব্ল্যাক 4 মাইনাস করিম। নেক্সট সাম কালার ইফেক্ট টেম্পারেচার রাখিম -4। টেন্ট রাখিম +7। ভাইব্রেশন রাখিম +14। saturation rakhim -9. next jam color mix prothomte red color huenance 8- rakhim. saturation 7 increase korim. next luminance 12+ rakhim. orange color jam saturation rakhim 20. luminance 12+ korim. yellow color jam saturation 100- korim. next color jam huenance 100 rakhim and saturation 100 rakhim. luminance 28- korim. next color saturation full minus korim. blue color jam saturation minus rakhim 60. done korim. next jam edit color tool prothom te shadow jam shadow goi luminance to 10- করিম। ইফানে তলত গৈ ব্যালেন্সটো প্লাস করিম 84 রাখিম। নেক্সট জাম মিড টোন লুমিনেন্স 38- রাখিম। নেক্সট হাইলাইট লুমিনেন্স 8- করিম। ডান। next jam effect tool प्रथम texture 14+ करें। next jam clarity 7+ रखें। dehash रखें 23+। thickness रखें 22-। midpoint रखें 44। next jam detail tools sharpening rakhim 25+। noise reduction rakhim 19+। এতিয়া চাওক আপুনি বিফৰ এণ্ড আফটাৰ ফটোখনত সম্পূৰ্ণভাৱে ডাৰ্ক টোন হৈ গ'ল। এতিয়া আমি ইয়াৰ সেটিংটো কপি কৰিম। 3 ডটত গৈ কপি সেটিং বুলি আছে তাত লাৰি সেটিংটো কপি কৰি ল'ম। কপি কৰি নেক্সট ফটোত পেষ্ট কৰি দিম। 3 ডটত গৈ পেষ্ট সেটিং বুলি আছে তাত লাৰি কপি পেষ্ট কৰিম। এটা চাওক বিফৰ এণ্ড আফটাৰ ঠিক তেনেদৰে বেলেগ এখন ফটোত কপি পেষ্ট কৰিম। যদিহে ডাৰ্কটো বেছি হোৱা যেন লাগে আপুনি শ্যাডোটো অলপ ইনক্ৰিজ কৰি দিব পাৰে। এটা চাওক বিফৰ এণ্ড আফটাৰ তো বন্ধুসকল আজিলৈ ইমানে আছিল। যদি এই ভিডিওটো চাই ভাল পালে লাইক, কমেন্ট, শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিবা। আজিলৈ বাই।